হয়, এছিয়াডত পদক নিশ্চিত হৈছে লাভলিনাৰ। দেশবাসীৰ লগতে অসমবাসীৰ বাবে এটা বিৰাটেই ভাল খবৰ। হয়, এছিয়ান গেমছত সেমিফাইনেলত প্ৰৱেশ কৰি পদক নিশ্চিত হৈছে লাভলিনা বৰগোহাঁই। আৰু এই খবৰ পোৱা মাত্ৰকে আনন্দত আত্মহাৰা হৈছে পিতৃভাতৃ। কিছে ভাল লাগিছে এতিয়া, কিন্তু তথাপিও তাই চেলেঞ্জটো এতিয়াও আছে, কাৰণ কেলৈ তাই ছেমিফাইনেললৈকে যাবই লাগিব। আৰু ফাইনেলত গৈ তাই ফাইনেলত মেডেল পালেহে, গোল্ড বা চিলভাৰ কোনোবা এটা পালেহে তাই অলিম্পিকত তাই কোৱালিফাই হ'ব। মানে এছিয়ান গেমছৰ উদ্বোধনী অনুষ্ঠানত হৰমনপ্ৰীত কৌৰৰ সৈতে একেলগে দেশৰ স্বাভিমান হাতত লৈ বহন কৰাৰ পাছৰে পৰাই দেশবাসীৰ লগতে অসমবাসীক গৌৰৱান্বিত কৰি ৰাখিছে এগৰাকী খেলুৱৈ লাভলিনা বৰগোহাঁই। 5-0 পইণ্টৰ ব্যৱধানত লাভলিনা বৰগোহাঁয়ে কোৰিয়াৰ শ্বে অন শ্বেগক পৰাস্ত কৰিছে। আৰু কোনোদিনাখনে লাভলিনাৰ খেল নোচোৱা পিতৃয়ে ইয়াৰ পাছত কেনেধৰণে মন্তব্য কৰিছে, কাৰণ পিতৃয়ে ইয়াৰ পূৰ্বেও জনাইছিল যে লাভলিনাই যেতিয়া ঘোচা মাৰে লাভলিনাক, তেতিয়া আমি খেল চাবলৈ বৰ দুখ পাওঁ। কিন্তু তথাপি তেওঁলোকৰ প্ৰতিক্ৰিয়া জানি ফাইনেললৈকে খেলক আৰু দেশৰ নাম গৌৰৱ কঢ়িয়াই আনক দেশলৈ, অসমলৈ, ভাৰতলৈ, আমাৰ এই অঞ্চলটোলৈ, আমি সেইটোৱে আশা কৰিছোঁ। মহিলাৰ 75 কেজি শাখাত লাভলিনাই প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে আৰু এনেকৈ তেওঁ অলিম্পিকৰ বাবেও বাট প্ৰশস্ত কৰিছে। আৰু সকলোৰে অপেক্ষা থাকিব অলিম্পিকতো যাতে পদক অৰ্জন কৰিব পাৰে আৰু অসমৰ নাম পুনৰবাৰ উজ্বলাব পাৰে লাভলিনা বৰগোহাঁই। হয়, এছিয়াডত পদক নিশ্চিত হৈছে লাভলিনাৰ। দেশবাসীৰ লগতে অসমবাসীৰ বাবে এটা বিৰাটেই ভাল খবৰ। হয়, এছিয়ান গেমছত ছেমিফাইনেলত প্ৰৱেশ কৰি পদক নিশ্চিত হৈছে লাভলিনা বৰগোহাঁই। আৰু এই খবৰ পোৱা মাত্ৰকে আনন্দত আত্মহাৰা হৈছে পিতৃভাতৃ। কিছে ভাল লাগিছে এতিয়া, কিন্তু তথাপিও তাই চেলেঞ্জটো এতিয়াও আছে, কাৰণ কেলৈ তাই ছেমিফাইনেললৈকে যাবই লাগিব। আৰু ফাইনেলত গৈ তাই ফাইনেলত মেডেল পালেহে, গোল্ড বা চিলভাৰ কোনোবা এটা পালেহে তাই অলিম্পিকত তাই কোৱালিফাই হ'ব। মানে এছিয়ান গেমছৰ উদ্বোধনী অনুষ্ঠানত হৰমনপ্ৰীত কৌৰৰ সৈতে একেলগে দেশৰ স্বাভিমান হাতত লৈ বহন কৰাৰ পাছৰে পৰাই দেশবাসীৰ লগতে অসমবাসীক গৌৰৱান্বিত কৰি ৰাখিছে এগৰাকী খেলুৱৈ লাভলিনা বৰগোহাঁই। 5-0 পইণ্টৰ ব্যৱধানত লাভলিনা বৰগোহাঁয়ে কোৰিয়াৰ শ্বে অন শ্বেগক পৰাস্ত কৰিছে। আৰু কোনোদিনাখনে লাভলিনাৰ খেল নোচোৱা পিতৃয়ে ইয়াৰ পাছত কেনেধৰণে মন্তব্য কৰিছে, কাৰণ পিতৃয়ে ইয়াৰ পূৰ্বেও জনাইছিল যে লাভলিনাই যেতিয়া ঘোচা মাৰে লাভলিনাক, তেতিয়া আমি খেল চাবলৈ বৰ দুখ পাওঁ। কিন্তু তথাপি তেওঁলোকৰ প্ৰতিক্ৰিয়া জানি ফাইনেললৈকে খেলক আৰু দেশৰ নাম গৌৰৱ কঢ়িয়াই আনক দেশলৈ, অসমলৈ, ভাৰতলৈ, আমাৰ এই অঞ্চলটোলৈ, আমি সেইটোৱে আশা কৰিছোঁ। মহিলাৰ 75 কেজি শাখাত লাভলিনাই প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে আৰু এনেকৈ তেওঁ অলিম্পিকৰ বাবেও বাট প্ৰশস্ত কৰিছে। আৰু সকলোৰে অপেক্ষা থাকিব অলিম্পিকতো যাতে পদক অৰ্জন কৰিব পাৰে আৰু অসমৰ নাম পুনৰবাৰ উজ্বলাব পাৰে লাভলিনা বৰগোহাঁই।